প্ৰতিটো পৰিয়ালৰ মই এগৰাকী সদস্য হিচাপে নিজকে মই গণ্য কৰিছিলোঁ আৰু প্ৰতিটো পৰিয়ালেই মোক তেওঁলোকে তেওঁলোকৰ পৰিয়ালৰ এজন বুলি গণ্য কৰিছে। সেইকাৰণে মই আচলতে আজি মই ভাঙি পৰিছোঁ। 1986 চনৰ 9 জানুৱাৰীৰ পৰা 2024ৰ 14 জুনলৈ তেওঁ বিধায়ক। 38 বছৰ প্ৰতিনিধিত্ব কৰাৰ সুযোগ প্ৰদান কৰিছে। তাৰ কাৰণে আজিৰ দিনটোত মই বঙাইগাঁও বাসী ৰাইজ মই কিন্তু জ্ঞাপন কৰিছোঁ। 2024ৰ 14 জুনৰ দুপৰীয়া 1:04 পৰা তেওঁ হ'ল প্ৰাক্তন বিধায়ক। মানে মোক যিসকল মানুহে মোক আগুৱাই দিছিল, যিসকলে মানুহে মোৰ লগত সহযোগিতা কৰিছিল, মোক মৰম দিছিল, সেইসকল মানুহৰ প্ৰতি মোৰ সদায় কিন্তু গৈ থাকিম। মই তেওঁলোকৰ যাতে সদায় উপকাৰ কৰিব নোৱাৰিলোঁ, যাতে দিয়া উপকাৰ নকৰোঁ, সেই বিষয়ত মই নিশ্চয় চিন্তা। কিন্তু আজি এটা সম্পৰ্কৰ জৱনিকা পৰিল। অলপ আশা থাকি গ'ল যে মই বিধায়কৰ শেষ দিনটোলৈকে যদি তাত থাকিব পাৰিলোহেঁতেন মই অন্তত কিছু হ'লেও শান্তি পালোহেঁতেন। কিন্তু আজিৰ দিনটোত মই তাৰমানে যিটো বাসগৃহত মই 38 বছৰ পাৰ কৰাইছোঁ, সেইটো বাসগৃহত আজি মোৰ থাকি মই আজি এই বিধায়ক পদটো এৰিবলগীয়া হোৱা হ'লে মই ভাল পালোহেঁতেন। কিন্তু আজি মই সেইটো কথা নাপালোঁ, সেই সুবিধাকণ মই নাপালোঁ। আৱেগিক নতুন সাংসদ ফণীভূষণ চৌধুৰী। মই বঙাইগাঁও সমষ্টিৰ ৰাইজৰ লগত মই একাত্ম হৈ গৈছিলোঁ। প্ৰতিটো পৰিয়ালৰ মই এগৰাকী সদস্য হিচাপে নিজকে মই গণ্য কৰিছিলোঁ আৰু প্ৰতিটো পৰিয়ালেই মোক তেওঁলোকে তেওঁলোকৰ পৰিয়ালৰ এজন বুলি গণ্য কৰিছে। সেইকাৰণে মই আচলতে আজি মই ভাঙি পৰিছোঁ। চকু লুটুকি বিধানসভাক বিদায় দিলে বঙাইগাঁৱৰ প্ৰাক্তন বিধায়ক ফণীভূষণ চৌধুৰীয়ে। বঙাইগাঁওক বিদায় দিয়াৰ বিষাদত কাতৰ ফণীভূষণ চৌধুৰী। মোক যিসকল মানুহে মোক আগুৱাই দিছিল, যিসকলে মানুহে মোৰ লগত সহযোগিতা কৰিছিল, মোক মৰম দিছিল, সেইসকল মানুহৰ প্ৰতি মোৰ সদায় কিন্তু গৈ থাকিম। মই তেওঁলোকৰ যাতে সদায় উপকাৰ কৰিব নোৱাৰিলোঁ, যাতে দিয়া উপকাৰ নকৰোঁ, সেই বিষয়ত মই নিশ্চয় চিন্তা কৰিছোঁ। বিধায়ক হিচাপে নিজৰ কাৰ্যকালৰ কথা ক'বলৈ গৈ নষ্টালজিক হৈ চকুলো ৰাখিব নোৱাৰিলে নতুন সাংসদগৰাকীয়ে। যে মানুহৰ সপোন থাকে, মোৰো বঙাইগাঁও সমষ্টিলৈ সপোন আছিল, যে এই সপোন মই কিমান দূৰ পূৰণ কৰিব পাৰিলোঁ মই নাজানো, কিন্তু মোৰ কিছু সপোন বাকী থাকি গ'ল। 38 বছৰীয়া এই কাৰ্যকালৰ সময়ছোৱাত বঙাইগাঁওবাসীয়ে দেখুওৱা মৰম আৰু চেনেহৰ বাবে ফণীভূষণ চৌধুৰীয়ে সকলোকে জ্ঞাপন কৰিলে কৃতজ্ঞতা। আজীৱন বঙাইগাঁওবাসীৰ কাষত থকাৰ প্ৰতিশ্ৰুতি তেওঁ। মোৰ দুখ মোৰ নাই, কিন্তু মোৰ সপোন কিছু বাকী থাকিব। কথাটো হৈছে এতিয়া মই এটা বঙাইগাঁৱৰ নিচিনা আৰু 9টা সমষ্টিৰ মই এতিয়া প্ৰতিনিধি হিচাপে কাম কাজ চলাই লৈ যাব লাগিব। গতিকে মই মাজে মাজে শংকিত হওঁ যে এই সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি যোৱাৰ কালত মই বঙাইগাঁও সমষ্টিৰ কিবা অন্যায় বা বঙাইগাঁও সমষ্টিৰ আজিৰ দিনটো যিটো মোৰ তেওঁলোকৰ প্ৰতি যিটো তাৰমানে আন্তৰিকতা, সেই আন্তৰিকতাৰ কিছু ব্যাঘাত জন্মিব নেকি, সেই কথাটো মাজে মাজে মই শংকিত হৈ যাওঁ। মই আশা কৰিম, মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম যাতে মোক ভগৱানে মোক আশীৰ্বাদ দিয়ে, যাতে মই সদায়েই বঙাইগাঁও সমষ্টিৰ ৰাইজৰ হিত চিন্তা কৰোঁ, সদায় সহায় কৰিব পাৰোঁ। এইটোৱে মৰমৰ বিধায়কৰ বিদায়ত দুখী বঙাইগাঁৱৰ সমষ্টিবাসী। আজি আমি বঙাইগাঁওবাসী ৰাইজ হিচাপে খুবেই দুঃখিত, বেয়া লাগিছে যে তেওঁ এগৰাকী অভিভাৱকহীন ঘৰ যেন হ'ব আমাৰ বঙাইগাঁও। আমাৰ ইয়াতে ছাৰ বিশেষকৈ বেছিকৈ আহিছিল, ইয়াতে চাহ খাইছিল, সেইকাৰণে আৰু আমাৰ মনত পৰে এতিয়া দিল্লীলৈ যাব। এতিয়া কি ক'ম আৰু, দুখটো লাগিছে। ছাৰ দোকানত আহি আছিল, মানে আমাৰ খবৰ বাৰ্তা লৈছিল আৰু কি কৰে কি নকৰে, কৈ গৈছিল কালি মইতো ইয়াত কেইদিনমান আহিছোঁ, যাব লাগিব আৰু দিল্লীলৈ। অৱশ্যে সকলোৱে আশা কৰিছে ৰাজ্যৰ উন্নয়নৰ বাবে এতিয়া দিল্লীৰ লোকসভাত নতুন ভূমিকা ল'ব ফণীভূষণ চৌধুৰীয়ে। মই আশা কৰোঁ যে তেওঁ এইবাৰ গোটেই অসমৰ
সমস্যাসমূহ অসমৰ ইস্যুসমূহ তেওঁ দিল্লীত উপস্থাপন কৰিব। নতুনকৈ যি বৰপেটা সংসদীয় সমষ্টি তেওঁ এজন সাংসদ আৰু সেই সাংসদ হিচাপে গোটেই বৰপেটা সমষ্টিটো যাতে তেওঁ ভালদৰে পৰিচালনা কৰে, সমষ্টিটো দেশৰ ভিতৰতে এটা সুন্দৰ সমষ্টি হিচাপে গঢ়ি তুলিব পাৰে। বিধানসভাৰ পৰা বিদায় বেলাত দলীয় সতীৰ্থ শুভেচ্ছা অতুল বৰাৰ। তেখেতে যিধৰণে বিধায়ক হিচাপে কাম কৰিছিলে সমষ্টিটোৰ ৰাইজৰ কাৰণে বা মন্ত্ৰী হৈ থাকোঁতে ৰাজ্যবাসীৰ কাৰণে যিখিনি কৰিছিলে, অনাগত দিনত তেখেতে মই ভাবোঁ যে যি নতুন দায়িত্ব লাভ কৰিছে সেই দায়িত্বৰে ৰাজ্যবাসীৰ কাৰণে দেশবাসীৰ কাৰণে। কেমেৰা পাৰ্চন এলবাৰ্ট ব্ৰেণ্ডৰ সৈতে গুৱাহাটীৰ পৰা বাবা খান আৰু বঙাইগাঁৱৰ পৰা অভিজিৎ চৌধুৰী, নিউজ লাইভ।